বন্ধু অকল মই গীতুমণিয়ে মোৰ ইউটিউব চেনেল গীতুমণি কুকিঙৰ ফালৰ পৰা আপোনালোকক কাতি বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো মই কাতি বিহু বিশেষ বনাইছোঁ আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব আৰু যদি ভাল পায় লাইক কৰি দিব আৰু কমেণ্টত জনাব কেনেকুৱা পায় আৰু যদি নতুন হয় মোৰ চেনেলত তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব। এয়া মায়ে ধুনীয়াকৈ কলৰ গুৰিত চাকি বন্তিবোৰ জ্বলালে, দেখিছেনে কিমান ধুনীয়া লাগিছে। আমাৰ ইয়াতে এনেকৈয়ে কাতি বিহু পালন কৰা হয়। কলৰ গুৰিৰ তলত তুলসীৰ পুলি এটা ৰুই ধুনীয়াকৈ চাকি বন্তি জ্বলাই নৈবদ্য আগবঢ়োৱা হয় আৰু গোটেই ৰাইজ আহি ইয়াতে নাম গাই ধুনীয়াকৈ নৈবদ্যখন ভগাই দিয়ে। কিন্তু এইবাৰ তেনেকুৱা নহ'ল, এইবাৰ বহুত মানুহৰ সমাগম হ'ব নোৱাৰে কাৰণে থুলমূলকৈ এনেকৈ পালন কৰা হৈছে। ঘৰতে ঘৰৰ মান পৰিয়ালৰ মানুহে এনেকৈ আশীৰ্বাদ লৈছে আৰু এয়া আমাৰ ওচৰৰে অতি ওচৰৰে মন্দিৰ হয়, সনাতন ধৰ্ম মন্দিৰ। ৰাধা কৃষ্ণৰ মূৰ্তি আছে ইয়াতে আৰু এইটো একেবাৰে আমাৰ ওচৰত, মানে সকলোৱে আমাৰ ৰাজ্যৰ গোটেইবোৰ গাঁৱৰ মানুহে আহি ইয়াতে চাকি বন্তি জ্বলাই ধুনীয়া পৰিৱেশ হয় আৰু এইটো বাৰগোপালৰ মন্দিৰ। ইয়াতে বলরাম আৰু কৃষ্ণৰ মূৰ্তি আছে, খুব ভাল লাগে। আমাৰ একেবাৰে ওচৰতে হোৱা কাৰণে মই খুবেই ভাগ্যৱান বুলি ভাবোঁ, খুব ভাল লাগে। আৰু ইয়া নৈবদ্য হৈ গ'ল, এইখিনি খাই মই ৰেচিপি বনাম আজি। আজি মই বনাম বুটৰ দালি আৰু পুৰি। আজি যিহেতু কাতি বিহু, তাৰ কাৰণে আমি এয়াইয়ে খাম বুলি ভাবিছোঁ আজি। এয়া মই কুকাৰত বুটৰ দালিখিনি সিজিব দি থৈছোঁ আৰু এইফালে মই আটাখিনি মাৰি লওঁ। এয়া আটা লৈছোঁ মই, এয়া কেইটামান কালজিৰা দি ল'ম আৰু সোৱাদ অনুযায়ী নিমখ অকণমান দি ল'ম, অকণমান বেকিং পাউডাৰ এক চামুচ জোখৰ হ'ব সৰু চামুচেৰে, তেতিয়া মানে পুৰিটো ধুনীয়া ফুলে। দি মই উতলা গৰম পানীৰে আটাখিনি মাৰিম, তেতিয়া ধুনীয়া কোমল হয়। যেতিয়া উতলা গৰম পানীৰে আটাখিনি মাৰোঁ তেতিয়া পুৰিবোৰ খাবলৈ খুব কোমল হয়। মই হাতেৰে নামাৰোঁ আৰু মাৰোঁতে মই ৰিফাইন তেল দি লওঁ যাতে তেতিয়াও ধুনীয়া কোমল হয়, ৰিফাইন তেল দিলেও আৰু লাগি নাথাকে, তেতিয়া হাতত ধুনীয়াকৈ মাৰিব পাৰি। এতিয়া মই গোটেইখিনি মিক্স কৰি ল'ম, কিন্তু মাৰোঁতে মই হাতেৰে নামাৰোঁ, কৰচ এখনেৰে সহায়েৰে মানে মাৰি ল'ম যাতে হাতখন পুৰি যাবতো গৰম পানী যিটোকে। এনেকৈ গোটেইখিনি মিক্স কৰি ল'ম, যেতিয়া অকণমান ঠাণ্ডা হ'ব মিক্স কৰোঁতে তেতিয়া মই হাতেৰে মাৰি দিম। এয়া এতিয়া মই ধুনীয়াকৈ হাতেৰে মাৰি লওঁ, খুব কোমল হয়, দেখা পাব আপোনালোকে বনাওঁতে। এয়া এতিয়া মই গোটেইখিনি গোল কৰি ল'ম, লাড়ু বনাই ল'ম। আপোনালোকে কমেণ্টত জনাবচোন কাতি বিহু বিশেষ আপোনালোকে কি বনালে আজি, আৰু মোৰ পুৰি আৰু বুটৰ দালিৰ ৰেচিপিটো কেনেকুৱা পায় সেইটোও জনাব। এতিয়া মই ধুনীয়াকৈ বেলি ল'ম, গোটেইখিনি বেলি ল'ম মই আগতে, তেতিয়া পুৰিব সহজ হ'ব। এয়া কেৰাহী পাতি দিছোঁ, কেৰাহীটো গৰম হৈছে, ইয়াতে ৰিফাইন তেল দি দিম আৰু ৰিফাইন তেলটো গৰম হোৱাৰ পিছত ভালদৰে গৰম হ'ব লাগিব। গৰম হোৱাৰ পিছত মই পুৰিকেইখন পুৰিম। মই খুব ভাল পাওঁ বুটৰ দালিৰে পুৰি খাই, ঘুগুনিৰে পুৰি খাই মোৰ খুবেই প্ৰিয় হয়। আপোনালোকে ভাল পায়নে এনেকৈ খাই জনাবচোন। এতিয়া মই ওলোটাই দিম,
অকমান রং সুমা পড়লে মই পুরিখন উঠাই দিম। এনেকৈ মই গোটেইকেইখন পুরি পুরিলাম। কিমান ধুনীয়াকৈ ফুলি আহিছে দেখিছে, খাব খুব ভাল লাগে। আৰু কালজিৰাটো দিলে আৰু এটা কিবা টেষ্ট আহে, খুব ভাল লাগে খাব। এনেকৈ গোটেইবিলাক মই ফুলা ফুলাকৈ পুৰি ল'ম। অকমান রং চুঙাক ভাজিব লাগে পুরি কেখন, তেতিয়া খাবলে টেস্টি হয়। পুরিখিনি মোৰ ভাজা হৈ গল। এতিয়া মই কেৰাহী এটা পাতি লৈছো। মই বুটৰ দালিটোৰ যে উহাই থৈছিলোঁ কুকাৰত, তৰকা মাৰিম। ইয়াৰ কাৰণে মই শুকান জলকীয়া দুটা, তেজপাত এখিলা আৰু কেইটামান ফুৰণ দিছোঁ কেৰাহী গৰম হোৱাত। আৰু যেতিয়া ফুৰণকেইটা ফুটিব ধৰে তেতিয়া মিঠাতেল দি দিছোঁ। আৰু মিঠাতেলটো গৰম হ'ব দিম। মিঠাতেলটো যেতিয়া ধুনীয়াকৈ গৰম হয় তেতিয়া মই কাটি থৈ দিয়া পিঁয়াজখিনি ইয়াতে দি দিম, আৰু কাটি থৈ দিয়া কেঁচা জলকীয়াখিনি দি ধুনীয়াকৈ ভাজি ল'ম। খুব ভাল লাগে এনেকৈ পুৰিৰে বুটৰ দালি বনাই খাই, মইতো খুবেই ভাল পাওঁ খাই। আৰু আজি কাতি বিহুত বেলেগ ৰেচিপি বনোৱা নগ'ল, এইটোৱে খোৱাৰ কাৰণে আমি বনালোঁ। আৰু মই ভিডিঅ'টো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ, আপোনালোকে নিশ্চয় ভাল পাব। আৰু ভাল কেনেকুৱা পায় কমেণ্টত জনাব। এতিয়া মই ইয়াতে সোৱাদ অনুযায়ী নিমখ আৰু এক চামুচ সৰু চামুচেৰে হালধি দি দিলোঁ আৰু ধুনীয়াকৈ ভাজি ল'ম। আৰু এতিয়া ইয়াতে মই খুন্দি থৈ দিয়া আদা নহৰুখিনি দি দিম। আৰু এক চামুচ জিৰা আৰু জালুকৰ গুড়ি মই ইয়াতে দি দিম। এয়া অকল জিৰা আৰু জালুক নহয়, ইয়াতে দালচেনি, লং, ইলাচি গোটেইখিনি মিক্স আছে। এইটো মই বনাই থৈছোঁ, এইটো মছলা বনোৱা ৰেচিপি মোৰ আগৰ বিৰিয়ানী ৰেচিপিত মছলাটো মই কেনেকৈ বনাইছোঁ দিয়া আছে। এইটো চাই ল'ব ইচ্ছা কৰিলে আপোনালোকে মোৰ বিৰিয়ানী বনোৱা ভিডিঅ'টো, আৰু তেতিয়া মোৰ এইটো মছলা বনোৱা ৰেচিপিটো পাই যাব। খুবেই ভাল লাগে এই মছলাটো, দিলে যিকোনো আঞ্জাতে দি খাব পাৰি, খুব টেষ্টি হয় আৰু গোন্ধটো খুব ধুনীয়া আহে। এয়া পিঁয়াজখিনি মোৰ ধুনীয়াকৈ ভজা হৈ গ'ল। এতিয়া মই ইয়াতে কুকাৰত বইল কৰি থৈ দিয়া বুটৰ দাইলখিনি বাকি দিম। আৰু ইয়াতে বেলেগ একো কৰিব লগা নাই। বুটৰ দাইলখিনি যেতিয়া ধুনীয়াকৈ উতলি অকণমান গতা হ'ব তেতিয়াই মোৰ আজিৰ ৰেচিপি ৰেডি হৈ যাব খাবৰ কাৰণে। এয়া দেখিছেনে কিমান ধুনীয়াকৈ উতল আহিছে। আৰু এয়া মোৰ ৰেডি হৈ গ'ল আজিৰ ৰেচিপি, বুটৰ দাইলেৰে পুৰি। খুবেই টেষ্টি হয়, খুবেই ভাল লাগে খাই। আপোনালোকে বনাই খাই চাগে, আৰু কেনেকুৱা পায় কমেণ্টত জনাব। আৰু আজিৰ ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে মই আপোনালোকৰ ওচৰত ধন্যবাদ জনাইছোঁ। আৰু আগলৈও চাই যাব। আজিলৈ আহোঁ, বাই বাই।